ছয়গাঁৱত নাটকৰ্মশালাৰ উদ্বোধন। ছয়গাঁও শিল্পী সমাজৰ পৰিচালনা দহদিনীয়া গ্ৰীষ্মকালীন নাটকৰ্মশালা অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত আৰু কামৰূপ জিলা প্ৰশাসনৰ সহযোগত ছয়গাঁও চৰকাৰী মজলীয় বিদ্যালয়ত শনিবাৰৰ পৰা অনুষ্ঠিত হয় এই নাটকৰ্মশালা। ছয়গাঁও আঞ্চলিক পঞ্চায়তৰ সভানেত্ৰী জয়া দাসে এই নাটকৰ্মশালা উদ্বোধন কৰে। শিল্পী সমাজৰ সাধন সম্পাদক অনিল ঠাকুৰীয়ে আগধৰা নাটকৰ্মশালাৰ উদ্বোধনী অনুষ্ঠানত বন্তি প্ৰজ্বলন কৰে বিশিষ্ট অভিনেতা তথা সমাজকৰ্মী বলেন চন্দ্ৰ মেধি, গোবৰ্ধন আঞ্চলিক হাইস্কুলৰ প্ৰধান শিক্ষক প্ৰদীপ কুমাৰ দাস, ছয়গাঁও চৰকাৰী মজলীয়া বিদ্যালয়ৰ প্ৰধান শিক্ষক ৰমেন কলিতা আৰু ছয়গাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী কল্পনা কলিতাই। অনুষ্ঠানত ছয়গাঁও শিল্পী সমাজৰ সভাপতি, ছয়গাঁও সাংস্কৃতিক কেন্দ্ৰৰ তত্বাৱধায়ক অনুজ বৰুৱাও ভাষণ প্ৰদান কৰে। অহা 24 জুলাইলৈ চলিব লগা এই কৰ্মশালাত ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰশিক্ষণ গ্ৰহণ কৰিব পাৰিব। এই কৰ্মশালাত স্কুল অৱ ড্ৰামা অসমৰ প্ৰশিক্ষণপ্ৰাপ্ত ধ্ৰুৱ দাসৰ লগতে নেশ্যনেল স্কুল অৱ ড্ৰামাৰ প্ৰশিক্ষণপ্ৰাপ্ত বাবী দাস আৰু নয়ন দাসে প্ৰশিক্ষণ প্ৰদান কৰিব। ছয়গাঁৱৰ পৰা লোহিত চন্দ্ৰ খালৰ ৰিপৰ্ট, অল আছাম নিউজ 30। মই আপোনালোকক কৈছোঁ, আটাইকে কৈছোঁ যে জীৱনটোৰ এইকাৰণে প্ৰয়োজন, সাংস্কৃতি যিটো আমাৰ শিল্প সাংস্কৃতিক জগত, এই সাংস্কৃতিক জগতখন আচলতে কি মৃত্যু হ'লেও সদায় জীয়াই থাকে। যেনে ভূপেন হাজৰিকা জীয়াই আছে, জ্যোতিপ্ৰসাদ আগৰৱালা জীয়াই আছে, মৰিও অমৰ। মই ভাবি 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 মানে বহুত ভাবিছোঁ, মৃত্যু যদি হ'ব পাৰে জীৱন এইবাৰ কি কাৰণত আমি জীৱন ধাৰণ কৰিব লাগে, কি কাৰণত আমি জন্ম পাব লাগে। কিন্তু সাংস্কৃতিক জগতখনত যেতিয়া আহি যাওঁ তেতিয়া ভাৱ হয় যে সঁচাকৈ আমি এই মৃত্যু আমাৰ নাই, তাৰমানে সাংস্কৃতিক শিল্পীসকলৰ মৃত্যু নাই, গায়কৰ মৃত্যু নাই, নাটকৰ নাট্যকাৰৰ মৃত্যু নাই, অভিনেতাৰ মৃত্যু নাই। মৃত্যুৰ পিছতো তেওঁলোকক স্মৰণ কৰা হয়। যেনে আমি ছয়গাঁৱৰ বেছি ওপৰলৈ নাযাওঁ, ছয়গাঁৱৰ পুষ্প কলিতা ডাৱৰীয়া আমি বছৰে বছৰে স্মৰণ কৰোঁ, সুৰেন ঠাকুৰীয়া ডাৱৰীয়া বছৰে বছৰে স্মৰণ কৰোঁ, মুনীন্দ্ৰ নাৰায়ণ দেৱান ডাৱৰীয়া তেখেতক স্বৰ্গগামী হৈছে, কিন্তু বছৰ বছৰ আমি তেওঁলোকক স্মৰণ কৰোঁ। আমাৰ ছয়গাঁৱৰ সাংস্কৃতিক জগতৰ তেওঁলোক হ'ল ত্ৰিমূৰ্তি আছিলে, নয় গোবিন্দ ত্ৰিমূৰ্তি আছিলে। এতিয়া নাটক ল'ৰা ছোৱালীবোৰে নিজে কথাটো নিজকে শিকিব পাৰিব, বহুতে গম নাপায় তেওঁলোকৰ ভিতৰত কি কি আছে। কিন্তু বহুত ডাঙৰ মানুহ তেওঁলোকৰ বা বহুত মানুহ শিকিব পৰা গুচি গৈছে, গম নাপায় যে মুখত কি আছে। তেতিয়া পিছলৈ বহুত মানুহে গম পায়, এতিয়া ক্লিয়াৰে নিজে গম নাপায় যে তাৰ বাকৰিটো ৰখ, এতিয়া মেচিনত দিব লাগে তেতিয়া গম পায় যে ইমান দফা দিব। আমি চেষ্টা কৰোঁ তেওঁলোকৰ ভিতৰত কি আছে, প্ৰথম কিয় কথা খুব কম দিনৰ ভিতৰত ইমান শিকাব নোৱাৰি, কিছুমান ধোৱাৰ সুবিধা আছে যাতে কেনেকৈ যাব পাৰি কেনেকৈ যাব পাৰি। আৰু আমি যিটো ক্ষুদ্ৰ অঞ্চলত কাম কৰোঁ, আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ কথাটো হ'ল এইটো হৈছে চবতে আগলৈ কৰিব পাৰিব যে ওৱান এই পূজা আমি এবাৰ কৰোঁ, যিটো বস্তু আমি আনন্দ সহকাৰে শিকোঁ তেতিয়া আমি কোনো পাব নোৱাৰোঁ। এতিয়া সেই দুজনৰ দৰকাৰ দি কৰি নাথাকে, সেইবোৰ এতিয়া বহুত কষ্ট কৰি আছে, সেই বস্তু মানে আনন্দ সহকাৰে কৰ্মশালা অনুষ্ঠিত হয় বিভিন্ন জেগাত। কিন্তু এইবার মাননীয় মুখ্যমন্ত্রী নির্দেশ কর্মে আর আমার সাংস্কৃতিক মন্ত্রীর উদ্যোগ বিশেষভাবে প্রতিটি বিধানসভা সমষ্টিতে দুটাক বিভিন্ন বিষয়ের উপর যে নাটক, সত্রিয়া নৃত্য, পরম্পরাগত নৃত্য, লোকনৃত্য, তর্ক, আবৃত্তি আদির উপর প্রতি সমষ্টিত দুটাক কর্মশালা পতার নির্দেশনা জারি করেছিল। আর সেই আঁচনি মর্মে আমার ছয়গাঁও সমষ্টিত দুটা কর্মশালা আয়োজন করা হয়েছে, তারা এটি শিল্পী সমাজের দ্বারা ইয়াত আজি এই যে আমার নৃত্য শিল্পী সকল আমার ওচরে পজরে আছে, সরু সরু বাচ্চার পর আদি করে বুড়ালেকে ইয়াত কোনো বাস নাই। ছয়গাঁও শিল্পী সমাজে সদায় সদায় এই গুপ্ত হয়ে থাকা সংস্কৃতিবিলাক উদ্ধার করাই আমার প্রধান উদ্দেশ্য। আমি এইটো বিচাৰিয়ে ঘূৰি ঘূৰি আছোঁ, আমি কোনো পার্সোনেল বেনিফিটের কথা কোনোদিন আমি চিন্তা করা নাই। এই 28 বছর আর 28 বছর এখন একটা অনুষ্ঠান, 28 বছরীয় অনুষ্ঠান ছয়গাঁও, এইটাই আমি এই দাবি করো। আর এই সিমলা সিকিমত আছে, সিকিমত তার ন্যাশনেল স্কুল অফ ড্রামাত শিক্ষাইছে, ইমান ভাল লাগিছে। মই সেইদিনা ইমান আনন্দ করেছি, তাকে মই ফোন করেছি
যে ঋতুমণি তাই মোৰ ৰিমাৰ লগত চিনেমাত কাম কৰিছিল আমাৰ ঘৰত আহি ৰাখিছে ছোৱালীজনী ইমান স্মাৰ্ট মই মানে যেতিয়া তাই খবৰটো দিছে মই ফোন কৰি খবৰ লৈছোঁ তাই খুব ভাল লাগিছে যে আমাৰ ছোৱালীয়ে আজি নেশ্যনেল স্কুল অফ ড্ৰামাত ছিট পাইছে কালিলৈকে তাইও যুৱসকলৰ নিচিনা ওলাই আহিব তোমালোকক প্ৰশিক্ষণ দিব হয়তো ভাল অভিনয় কৰাৰো সুযোগ পাব গতিকে তোমালোকৰ মাজত যে এনেকুৱা নোলাব তাৰ কোনো মানে নাই তোমালোকে ভালকৈ একাগ্ৰতা মনেৰে শিকা আৰু শিকি আমাক দেখুৱাব লাগিব তোমালোকে নাচ কৰি এটা কথা মই অনুভৱ কৰিছোঁ ছোৱালীৰ পাৰ্চেণ্টেজ 90 আছে ল'ৰা লেখত লগিব পৰাকৈ 5-6টা মানে নাই নেকি হা ল'ৰাবিলাকৰ ইচ্ছা নাই নেকি গাৰ্জেনবিলাকে একদম ডিগ্ৰীলৈকে দিছে নাই এইটো বস্তু গতিকে আপোনালোকৰ ল'ৰা যদি আৰু ঘৰত আছে আহিব দিব এনেই ঘূৰি বাকী থকাতকৈ কিবা এটা নহয় কিবা এটা শিকিব গতিকে আহিব দিব ওচৰ চুবুৰীয়াখিনি কালিলৈকে টাইম দিছে ওচৰ চুবুৰীয়া ল'ৰাবিলাককো ক'ব ছোৱালীবিলাককো ক'ব যে ইয়াতে নাটক শিকিব লাগে এই হিচাপতে মই আমাৰ টকনে ক'লে যে ধ্ৰুৱই চোতালে চোতালে তেওঁলোকে শ্ৰীগালৰ পৰা নাচ প্ৰদৰ্শন কৰে মই ইমান ভাল পাইছোঁ আৰু মই যদি ধ্ৰুৱই ছয়গাঁৱলৈ নাটক দেখুৱাব আনে মোৰ চোতালখন মই প্ৰথম হয় মানে দেখুৱাব খুজিছোঁ মোৰ চোতালত আহক ধ্ৰুৱই গ্ৰুপ লৈ আৰু সকলোকে মাতি আনি আমাৰ চোতালত নাটক দেখুৱাম এইখিনিকে ক'লোঁ সকলোলৈকে ধন্যবাদ থাকিল আজি এই মহান অনুষ্ঠানটোত মই মুকলি কৰাৰ কাৰণে যিটো পালোঁ ভাগ্যত মোৰ যিটো ঘটিল এই ভাগ্যও মোৰ কম ভাগ্য নহয় সকলোৰে আশীৰ্বাদ কামনা কৰিছোঁ ভৱিষ্যতলৈ সকলোৱে আৰু এনেকৈ অহা বছৰত যাতে আমি মিলি থাকিব পাৰোঁ আহিব পাৰোঁ আৰু শিকি পেলাই আমাক যাতে তোমালোকে দেখুৱাব পাৰা আৰু শুনা তোমালোকে জানা ইয়াতে জংগম একাংশিকা নাচ প্ৰতিযোগিতা হয় নাট্য মন্দিৰৰ সন্মুখত গাৰ্জেনবিলাকেও জানে আৰু তোমালোককো কৈছোঁ জংগম একাংশিকা নাচ প্ৰতিযোগিতা হয় আমাৰ প্ৰতীক তাৰে আমাৰ সদস্য মই নিজে সদস্য সৰু সৰু ল'ৰা ছোৱালীবিলাকে ইয়াত শিকাৰ পিছত আমাৰ ড্ৰামা কৰক আৰু সেই ড্ৰামা আমি ছয়গাঁৱৰ গৌৰৱ হিচাপে তাৰ যাতে দেখুৱাব পাৰোঁ নে কি বুলি আমি এটা কথা আমি আলোচনা কৰি আছোঁ ডিমাৰ লগত যে কেইখনমান স্কুলত যদি আমি এখন ড্ৰামা উলিয়াই আনিব দিওঁ আজি জংগমক মই কৈছিলোঁ যে মই নিজেও প্ৰতিনিধি জংগমে বহুত নাটক কৰা হ'ল আজি 25 বছৰ হৈ গ'ল কিন্তু আমি ছয়গাঁৱত আমাৰ কাৰণে আমি আপোনালোকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে যে আজি আমাৰ এই ছয়গাঁও শিল্পী সমাজৰ পৰিচালনাত অসম চৰকাৰৰ সন্মানীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ উদ্যোগত আৰু আমাৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰাৰ সহযোগ কামৰূপ জিলাৰ সহযোগত আমাৰ শিল্পী সমাজে যিখিনি কৰ্মশালা নাট কৰ্মশালা আমাৰ ইয়াত পৰিচালনা কৰিছে এই পৰিচালনাই আমাক এটা এনেকুৱা সমষ্টিটোত আমি বেলেগ ঠাইৰ কথা নকওঁ বেলেগ ঠাইত প্ৰত্যেক সমষ্টিতে এনেকুৱা ধৰণে আজিৰ পৰা আৰম্ভ হৈছে আৰু এইটো অত্যন্ত প্ৰশংসনীয় কাম কৰিছে অসম চৰকাৰে সেইকাৰণে আমি সন্মানীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰখনক অত্যাধিক ধন্যবাদ ইয়াৰ পৰাই প্ৰেৰণ কৰিছোঁ আৰু এই কৰ্মশালাই আমাৰ গাঁৱে গাঁৱে আমাৰ সমষ্টিৰ গাঁৱে গাঁৱে এটা প্ৰচাৰ হ'ব যে নাটক তেওঁলোকে চাই আছে আমালোকে চাই আছোঁ থিয়েটাৰত নাটক চাইছোঁ বা কিছুমান অনুষ্ঠানে কৰা নাটক চাইছোঁ জংগমত কম্পিটিশ্যনত অহা নাটক চাইছোঁ কিন্তু এতিয়া তেওঁলোকে নিজে নাটক কৰাৰ এটা যিটো আগ্ৰহ জন্মিব মনত সেই আগ্ৰহটোৱে আমাৰ সমাজখনৰ ছয়গাঁও অঞ্চলত এটা বিশেষ ধৰণে উপকৃত হ'ব বুলি মই অনুমান কৰিছোঁ আৰু এই অসম চৰকাৰে যিটো পদক্ষেপ লৈছে এই পদক্ষেপে এনেকুৱা এটা সময় আহিব যে ৰীমা দাসৰ দৰে ছয়গাঁৱত আকৌ ৰীমা দাস জন্ম হ'ব বুলি মই আশা প্ৰকাশ কৰিছোঁ আৰু আমাৰ এই ছয়গাঁৱৰ পৰা অসমত সুনাম অৰ্জন কৰিব অসমৰ পৰা ভাৰতবৰ্ষত সুনাম অৰ্জন কৰিব আৰু ভাৰতবৰ্ষৰ পৰা ঠিক ৰীমা দাসৰ দৰে এদিন হয়তো নিশ্চয় পৃথিৱীৰ বিভিন্ন দেশত সুনাম অৰ্জন কৰিব বুলি মই আশা প্ৰকাশ কৰিছোঁ এই কৰ্মশালাৰ জৰিয়তে আজি অসম চৰকাৰৰ ফালৰ পৰা সাংস্কৃতিক বিভাগৰ পৰা এই কৰ্মশালাখনৰ বাবে আমাৰ শিল্পী সমাজক অনুমোদন দিছে এইটো সঁচাকৈয়ে বৰ আনন্দৰ কথা আৰু এই কাৰ্যসূচীটোৰ মই শুভ অনুষ্ঠানটো মুকলি কৰিছোঁ কণ কণ
লৰা ছোৱালীবিলাক ইয়ালৈ আহিছে। গৰমৰ বন্ধৰ সময়খিনি ল'ৰা ছোৱালীবিলাকৰ যাতে অবাবতে সময়খিনি নষ্ট নহয় আৰু এই সুবিধাকণ দিয়াৰ কাৰণে ল'ৰা ছোৱালীখিনি অন্ততঃ নিজৰ কাৰণে কিবা এটা শিকিব পাৰিব, সেইখিনি আমাৰ কাৰণে অতি মূল্যৱান। ল'ৰা ছোৱালীৰ সদায় শিকাৰ এটা আগ্ৰহ থাকে, কিন্তু আমি মাক দেউতাকে গোটেইখিনি সুবিধা দিয়াটো সম্ভৱ নহয়। কিন্তু চৰকাৰে যিটো কাৰ্যসূচী লৈছে সেইটো সঁচাকৈ প্ৰশংসনীয়। আৰু মোৰ দৃষ্টিত ছয়গাঁওখন একেবাৰে সংস্কৃতিৰে ভৰা অতীজৰে পৰা, কাৰণ অতীজতে আমাৰ কাহিনী আখ্যান আছে যে যেতিয়া সতী বেউলাই তেওঁৰ স্বামী লক্ষীন্দাৰক সৰ্পদংশনত হেৰুৱাইছিল, তেওঁ বেউলাই কি কৰিছিল, মানে ভেলৰে উজাই গৈ সৰগলৈ গৈছিল তেওঁৰ স্বামীক জীয়াই আনিম বুলি। তাত গৈ তেওঁ দেৱতাসকলে যেতিয়া সভা পাতি বহি আছিল, তেতিয়া এজনে কোনোবাই ক'লে যে যদি বেউলাই নৃত্যৰ মাজেৰে আমাৰ দেৱতাসকলক আকৰ্ষিত কৰিব পাৰে তেতিয়াহ'লে মানে লক্ষীন্দাৰক জীয়াই দিব। গতিকে সেই সময়তে বেউলাই ইমান সুন্দৰ নৃত্য কৰি সৰগৰ দেৱতাসকলক সন্তুষ্ট কৰিছিল। এইখনেই সেই ছয়গাঁও, এইখন ছয়গাঁওতে জন্ম হৈছে ৰীমা দাসৰ নিচিনা ছোৱালীৰ। এইখন ছয়গাঁওতে বিভিন্ন, মই দেখিছোঁ আমাৰ প্ৰণৱ অধিকাৰী, মুনীন দেৱান, সুৰেণ ঠাকুৰীয়া, এনেকুৱা বহুত শিল্পী মই বিয়াৰ পিছৰ পৰা দেখি মোৰ সঁচাকৈ ভাল লাগিছিল, আৰু ইয়াৰ পৰাই উৎপন্ন হৈছে ৰীমা দাস। গতিকে মই ভাবোঁ যে ভৱিষ্যতলৈ আমাৰ এই সৰু সৰু ল'ৰা ছোৱালীবিলাকে বহুত কিবা কিবি দেখুৱাব পাৰিব, ছয়গাঁৱৰ সন্মান অটুট ৰাখিব পাৰিব, এইখিনিয়ে মই ক'বলগীয়া।